সঁচাকে মই বেছি এনেকুৱা কৰি থাকিলে সঁচাকে ছুচাইড কৰি দিম মই ইয়াতে, তেতিয়া হিমন্ত বিশ্ব শৰ্মাই গম পাব যে আমি অসমীয়া কি হয়। শিলখাকুৰ উচ্চেদিতৰ বেদনা, অসমীয়াৰ সাহস দেখুৱাব দুখুনী মাতৃয়ে। দলবাৰীৰ হৃদয় ভাঙি যোৱা দৃশ্য এয়া। এটা এটাকৈ ইটা কঢ়িয়াই সজা ঘৰখন আজি ৰজা ঘৰিয়াই কৰিলে চুৰমাৰ। সপোনৰ ঘৰটোৰ ওপৰেৰে বুলডোজাৰ চলা দেখিলে বকুখন কেনে লাগে ভুক্ত ভোগীয়েহে জানে। আমি কি খাব নালাগিব, আমি কি থাকিব নালাগে, তেৰলে চাই মাতি লৈছোঁ আমি, তাতো যদি হিমন্ত বিশ্ব শৰ্মা চকু পৰিছে ন, তেতিয়া কি ক'ম আমি কওক। এই সৰু বাচ্চাটোক লৈ কিনে মই ইমান কষ্ট কৰিছোঁ এইখন ঘৰত, জানে সাধাৰণ এটা সৰুকৈ ঘৰ বনাইছিলোঁ, সেই ঘৰটোৰ মোৰ হেক কৰি মোৰ সপোনে হেক কৰি দিছে হিমন্ত বিশ্ব শৰ্মাই, সীমাৰ বাহিৰত মাটি পৰিছে, তাৰপিছতো মোৰ মাটি কিনে খাই দিলে, মোৰ ঘৰটো হেক কৰি দিলে, মই হেক হৈ গৈছোঁ। সন্তানক বুকুত বান্ধি হিয়া ঠাকুৰি কান্দাৰ বাহিৰে বিকল্প নাই। বিয়া পাছ কৰিছোঁ, চাকৰি কিমান এপ্লাই কৰিলোঁ, আজিলৈকে চাকৰি নাপালোঁ, আজি বোলে পেপাৰ লিক হয়, কালি বোলে অমুক লিক হয়, কালি বোলে বহুক লিক হয়, এনেকৈ গোটেই চাকৰি বাদ দিলোঁ, এতিয়া চাকৰিও নকৰোঁ। পিছে এওঁলোক বেদখলকাৰী নহয়। পুৱাতেই প্ৰশাসনে ভুলতে হেনো ভাঙি পেলালে এওঁলোকৰ ঘৰটো। এনেকুৱা হ'ব নালাগিছিল, যদি সীমাত পৰিলে হয় তেতিয়া বেলেগ কথা আছিলে, সীমাত পৰাও নাই, সীমাত নপৰাৰ পিছত মোৰ ঘৰটো মই নাথাকাত মোৰ ঘৰটো ভাঙি থৈ গৈছে, মোৰ আজি বহুত দুখ লাগিছে। চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া সীমাৰ পৰা প্ৰায় 100 মিটাৰ ভিতৰত কিয় চলিল বুলডোজাৰ, এই মহাভুলৰ ক্ষতিপূৰণ দিব কোনে? এই ঘৰটো ভাঙি লুৰা ফুৰা কৰি মোক মানুহে খবৰ দিছে মই আহি গৈছোঁ, কিন্তু এতিয়া মই কি কৰিম, মোৰ হাতত পইচা নাই, য'ত যি পাওঁ মই ইয়াতে খটুৱাই দিওঁ, জানে না এতিয়া কি কৰিম। সীমা বান্ধি যোৱাৰ পিছতো এনেকুৱা ৰাজনীতিক কৰি মোৰ ঘৰটো ভাঙি দিলে আহি পেলাই, এতিয়া কি সাধাৰণ মানুহ জীয়াই থাকিব নালাগে নেকি? নাৰেংকীৰ পৰা শামসুল ৰহমানৰ প্ৰতিবেদন, DY365।